নমস্কাৰ বন্ধুসকল, মই আজি লৈ আহিছোঁ চি টেটৰ এটা গুৰুত্বপূৰ্ণ খবৰ। যিসকলে চি টেট দিম বুলি ভাবিছে, এপ্লাই কৰিছে, তেওঁলোকে কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে, যিটো হৈছে এডমিট কাৰ্ড সম্পৰ্কে। চি টেটৰ যি আমাৰ চি টেট হ'বলৈ গৈ আছে, জুলাইৰ 7 তাৰিখে যিটো চি টেট হ'বলৈ গৈ আছে, সেই টেটৰ এডমিট কাৰ্ড সম্পৰ্কে কিছুমান ন'টিফিকেশ্যন আহি পৰিছে। চি বি এছ চি চি টেট 2019 এডমিট কাৰ্ড ৰিলিজ ডেট এণ্ড টাইম। চি বি এছ চি চি টেট এডমিট কাৰ্ড 2019 চি টেট এডমিট কাৰ্ড উইল ৰিলিজ বাই দ্য নেক্সট উইক। কেণ্ডিডেট হু হেভ এপ্লাইড টু এফিয়াৰ ফৰ দ্য এক্সাম কেন ডাউনলোড দিয়াৰ এডমিট কাৰ্ড ফ্ৰম দ্য ৱেবছাইট চি টেট ডট এন আই চি ডট ইন। চ' যিহেতু মই ৱেবছাইটটো দেখুৱাইছোঁ আপোনালোকক, ইয়াত চি টেটৰ বৰ্তমানলৈকে কোনো এডমিট কাৰ্ড সম্পৰ্কে একো ন'টিফিকেশ্যন অহা নাই। হয়তো নেক্সট উইক বুলি যিটো ন'টিফিকেশ্যন মই দেখুৱালোঁ, হয়তো সোমবাৰমানত ইয়াৰ ন'টিফিকেশ্যন আহি যাব পাৰে, যিটো আমাৰ ৱেবছাইটত ইয়াত নিউ বুলি থাকিব, নিউ বুলি থাকিব। আপুনি ইয়াৰ পৰা যিকোনো ইয়াত থাকিব পাৰে, হয়তো যিকোনো এটা পেজত ছাইডত এডমিট কাৰ্ড সম্পৰ্কে ন'টিফিকেশ্যনটো দি দিব, আৰু আপুনি তাত ডাউনলোড দ্য এডমিট কাৰ্ড বুলি ইয়াত ক্লিক কৰিলে আপুনি আপোনাৰ ডিটেইলছটো ছাবমিট কৰিলে, ধৰি লওক আপোনাৰ নাম বা আপোনাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ বা এটা ৰোল নাম্বাৰ, আপোনাৰ যিটো আপোনাক এপ্লিকেশ্যন কৰাৰ পিছত যিটো আপোনাক প্ৰভাইড কৰিছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, সেইটো এণ্ট্ৰি কৰাৰ পিছত আপুনি আপোনাৰ এডমিট কাৰ্ডখন ইয়াত ডাউনলোড কৰিব পাৰিব আৰু ইয়াৰ যোগেদি প্ৰিণ্ট আউটো কৰিব পাৰিব। চ' এইটো আছিল চি টেট সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ খবৰ। চ' যিসকলে চি টেট দিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এইটো অত্যন্ত ভাল খবৰ। চি টেটৰ এডমিট কাৰ্ড অলৰেডি আহি পোৱাৰ পৰ্যায় পাইছে। চি বি এছ চি চি টেট এণ্ড এডমিট কাৰ্ড হাউ টু ডাউনলোড step visit the official website mentioned above the CTET it site hoise ctet.nic.in to apnaloge nishchay jane click on the CTET admit card link you will be redirected to a new tab enter your details and the admit card will appear on the screen download it and take a print out for further reference so এইখিনি কৰিলে আপুনি আপোনাৰ এডমিট কাৰ্ডখন আপুনি ছাইডৰ পৰা ডাউনলোড কৰিব পাৰিব। চ' আশা কৰিছোঁ নেক্সট উইকত চি টেটৰ যিখন এডমিট কাৰ্ড আপোনালোকে পাই যাব। চ' এইখিনি আছিল আজিলৈকে ইমানতে। চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে। ত' নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ।